তো বন্ধুসকল নমস্কাৰ, মই আসাৰুদ্দিন। তো আপোনালোকে ভিডিওটো চাই গমে পাইছে কিজানি, তো আমাৰ অসম চৰকাৰে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ে এটা নাম্বাৰ দিছিল, টোল ফ্ৰী নাম্বাৰ, যিটো নাম্বাৰ হয় আপোনালোকে বাহিৰৰ ৰাজ্যত থাকিলে আপোনাৰ অসমত ঘূৰি যাব পাৰিব। তো এই নাম্বাৰটো কল কৰাৰ পিছত যিটো লিংক দিয়ে সেই লিংকটোৰ পৰা এটা ফৰ্ম কেনেকৈ ফুলফিল আপ কৰিব পাৰি তাৰ বিষয়ে আজি ভিডিঅ'টো বনোৱা হৈছে। তো আপোনালোকে ভিডিঅ'টো সেইগুলোকে চাই থাকিব। তো ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তো কল কৰাৰ পিছত যিটো লিংক সেই লিংকটো ক্লিক কৰিব, ক্লিক কৰাৰ পিছত আপোনালোকৰ এটা নিউ পেজ চাব, এনেকুৱা এই পেজটো আপুনি নিচে অলপ স্ক্ৰল কৰি চাব, ইয়াতে আপোনাৰ কিবাখিনি লিখি আছে আপুনি ইচ্ছা কৰিলে পঢ়িব লাগে। তো পিছত প্ৰথমতে আপোনাৰ দল দিবলৈ, পিছত কেইজন যাব সেই যাত্ৰী, কেইজন সংখ্যা সংখ্যা দিব, ইয়াৰ পিছত আছে আপোনাৰ ট্ৰেভেল এৰেঞ্জমেণ্ট, যাত্ৰা ব্যৱস্থা। তো আপুনি কেনেকৈ যাব, আপুনি নিজাবৰীয়া হয় ইয়াৰ চৰকাৰে ল'ব আপোনাক, তো আপুনি চৰকাৰে দি দিলে ভাল হ'ব যাওঁতে। তেওঁ আপুনি কিয় যাব, যোৱাৰ কাৰণ দিব লাগে, ইয়াতে আপুনি কৰোণা ভাইৰাছ দি দিলে হ'ব। মই একো বেছিকৈ একো দিয়া নাই, ইয়াতে কৰোণা ভাইৰাছ দি দিছোঁ। তো তাৰে পিছত আছে আপোনাৰ যাত্ৰীৰ নাম, নিশ্চয় আপুনি চাই আছে তাতে অপশ্যন দিয়াই আছে, আপুনি সেই অপশ্যনবোৰ ভালদৰে চিলেক্ট কৰি ল'ব। এতিয়া মোবাইল নম্বৰ দিছোঁ, ইয়াতে ইমেইলটো দিয়া নাই, ইমেইল নিদিলেও চলে। ইয়াতে আপোনাৰ জেণ্ডাৰ, লিংগ, ইয়াৰ আপোনাৰ পিছত বয়স, আপুনি কোনো বেমাৰী নেকি, পিছত আপোনাৰ ক'ত আছে সেই এড্ৰেছটো দি দিলে হ'ল। ইয়াৰে ডিষ্ট্ৰিক্ট ছেট কৰি আছোঁ, ইয়াৰ পিছত আপোনাৰ পিনক'ড, ইয়াৰ পিনক'ডটো দি দিব, আপুনি য'ত আছে তাৰ পিনক'ড দিব। মই মোৰ পিনক'ডটো দিছোঁ, এইটো কিন্তু ঘৰৰ পিনক'ড নহয়, আপুনি য'ত আছে অসমৰ বাহিৰত আপুনি যিটো জেগাত আছে সেই জেগাৰ পিনক'ড। তো ইয়াৰ পিছত আছে আপোনাৰ পি এছ পুলিচ ষ্টেচন, তো মোৰ পুলিচ কৰ্ডিনাৰ, আপুনি সেই কৰ্ডিনাৰ আপোনাৰ জেগাৰ পুলিচ ষ্টেচনটো দি দিব। তো ইয়াৰ পিছত নেক্সট আৰু আছে এড্ৰেছ, এড্ৰেছটো আপুনি ভালকৈ দিব। ফাৰ্ষ্ট প্ৰথমে ভিলেজ, তাৰপিছত পোষ্ট অফিচ, দুটা দিলেই হৈ যাব, তো বেছি নালাগে, মই ইয়াতে এইখিনিয়ে দিছোঁ। তো ইয়াৰ পিছত আছে ডিষ্ট্ৰিক্ট, এইটো এইখিনি এড্ৰেছ আপোনাৰ ঘৰৰ এড্ৰেছ, তাৰ মানে আপুনি কোন জাগাত যাব, আপোনাৰ যেনিবা অসমত যিকোনো জাগাত ঘৰ হওক, কিন্তু সেই জাগাৰ এড্ৰেছটো ইয়াতে দিব, আপুনি য'ত আছে তাৰ নহয়, য'ত যাব আপোনাৰ ঘৰৰ এড্ৰেছটো দিব। তো মই মোৰ ঘৰৰ এড্ৰেছটো ফিলফিলাপ কৰি আছোঁ, এতিয়া পিনক'ড মোৰ মোৰটো দি আছোঁ। ইয়াৰ পিছত চাৰ্কল, তাৰমানে চক্ৰ, বুজি পায়নে আপুনি, যদি বুজি নাপায় তেন্তেহ'লে আপুনি কাৰোবাক সুধি ল'ব। আপুনি গাঁৱলীয়া জেগাত থলি দিব ৰুৰেল, আৰু যদি টাউনত থাকে তেন্তে দিব আৰ্বান। তো মই গাঁৱলীয়া জেগাত থাকোঁ, মোৰ ঘৰ গাঁৱলীয়াত, তেন্তে মই ইয়াতে মোৰ গাঁৱৰ নাম দিছোঁ আৰু গ্ৰাম পঞ্চায়ত দিছোঁ। এতিয়া পৰিয়াল দল, আপোনাৰ লগত কোনোবা যাব তেওঁলোকৰ একে নেকি, যিমানকেইজন লোক যাব আপোনালোকে সেইসকলৰ এড্ৰেছ একে ঠাইত নেকি, যদি হয় তেন্তে ইয়েছ, আৰু যদি নহয় তেন্তে নহয়। মই যিহেতু মোৰ গোটেইকেইজন একেলগৰে মই ইয়েছ দি দিছোঁ। তো পিছত আছে আপোনাৰ গ্ৰুপৰ নাম, আপোনাৰ লগত কোনে কোনে যাব তেওঁলোকৰ নামটো দি দিব, যদি দুইজন হয় তেনেহ'লে এবাৰ দিব, আৰু যদি তিনিজন হয় তেন্তে প্লাছ আছে, সেই প্লাছত বাইকনত আইকনটোত ক্লিক কৰি তাতে আৰু প্লাছ বুলি একচেপ্ট কৰি ল'ব। ইয়াতে আপোনাৰ গোটেই এড্ৰেছটো ফুলফিল আপ কৰিব, একদম ছেম প্ৰচেছ। তো বন্ধুসকল, আপোনালোকে আগতে কৈছোঁ, এতিয়াও কৈ আছোঁ, আপোনালোকে কিন্তু ভিডিঅ'টো স্কিপ নকৰিব, স্কিপ নকৰিলে অলপ বুজি নাপালে আপোনালোকে কিন্তু ফৰ্ম ফৰ্ম ফিল আপ কৰিব নাপাৰিব, তাৰপিছত আপোনালোকে কমেণ্টত আজে বাজে বকিব। তো বন্ধুসকল প্লিজ ভিডিঅ'টো ভালকৈ ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে চাই থাকক। তো মই যেনেকৈ ফিল আপ কৰিছোঁ ঠিক সেইদৰে আপোনালোকে ফিল আপ কৰক, নিশ্চয় আশা কৰিছোঁ নিশ্চয় আপোনাৰ ফৰ্মখন ফিল আপ হ'ব আৰু আপুনি সুখ হ'লে ঘৰলৈ যাব পাৰিব। ফৰ্ম ফিল আপ কৰাৰ পিছত আপুনি ইয়াতে মোৰ লগত যাব, য'ত লিখা কেপচা যেনেকৈ লিখা আছে যেনেকৈ আপোনাৰ এই খালী ঠাইত লিখি দিব, লিখি দিয়াৰ পিছত আপোনালোকে ফৰ্মখন এবাৰ ভালকৈ চাব ওপৰলৈ গৈ। তো মই গোটেইখিনি কৰিছোঁ, আপুনি ভালদৰে চাই লওক কি কি বাকী আছে, মোৰ ইয়াতে এটা মানুহ বাকী আছে, মই এইটো ফিল আপ কৰি ল'ম, এইটো প্লাছত আইকনত ক্লিক কৰি, তো আৰু একজনৰ নামটো বাকী আছে, তেওঁৰ নামটো এতিয়া ফিল আপ কৰি দিম।
তো আপুনি ফিল আপ কৰি লব। এতে নাম, বয়স, লিঙ্গ, ঠিকানা একদম সেম টু সেম আপুনি আগতে যেনকে নিজৰটো কৰিছে বা আপোনাৰ আন কেইজনৰ যেনকে থাৰ্ড বা ফোর্থ হওক যিমান কেইজন হওক সকলোৰে একদম সেম টু সেম। তো আপুনি ভালদৰে চাই কিন্তু আখৰবোৰ যাতে ভুল নহয় তাৰ কাৰণে আপুনি ভালদৰে লিখিব। তো ইয়াতে মোৰ ভিলেজটো দিছোঁ আৰু পোষ্ট অফিচটো দিছোঁ, তাৰপিছত আপোনাৰ যিটো ডিষ্ট্ৰিক্ট আছে তাৰপিছত সেই ডিষ্ট্ৰিক্টটো চিলেক্ট কৰিব আপুনি। মোৰটো বাক্সা ডিষ্ট্ৰিক্ট, মই মোৰ ডিষ্ট্ৰিক্ট বাক্সা চিলেক্ট কৰি লৈ আছোঁ। ইয়াৰ পিছত যিটো মোবাইল নাম্বাৰ সেই ব্যক্তিজনৰ মোবাইল নম্বৰটো আপুনি ইয়াতে এণ্টাৰ কৰি দিব, মই মোৰটো। তাৰপিছত কেপচাখিনি দিয়াৰ পিছত ইয়াতে আপোনাৰ ওপৰত যিটো ছাবমিট আছে ছাবমিট বাটন ক্লিক কৰি দিব, ক্লিক কৰাৰ লোড হ'ব, লোড হোৱাৰ পিছত এটা নেক্সট পেজ আহিব, নেক্সট পেজ অহাৰ পিছত আপুনি ইয়াতে চাব পাৰিব। আপুনি ইয়াতে এপ্লিকেশ্যন নাম্বাৰটো দিয়াব, ড্ৰাফ্ট নাম্বাৰ এইটো আপুনি কপি কৰি ৰাখিব। পিছত আপুনি যিটো প্ৰথমতে আছে এড্ৰেছ এনেক্সাৰ ইয়াতে ক্লিক কৰি দিব, ক্লিক কৰি আপোনাৰ ফৰ্মখন ফাইনেলি মানে ছাকচেছফুলি ফিল আপ হৈ গ'ল। তেতিয়া আপুনি নিশ্চিত থাকক যেতিয়া আপোনাৰ অসম চৰকাৰে ঘৰত যাবলৈ ব্যৱস্থা কৰি দিব তেতিয়া আপুনি যাব পাৰিব। তো আপুনি ইয়াতে ডাউনলোড কৰিব লাগে এক্সপৰ্ট টু PDF, ইয়াতে ক্লিক কৰি ডাউনলোড কৰি ৰাখিব পাৰে আপোনাৰ পাছখন। যদি আপোনাৰ কেতিয়াবা পাছখন বিচাৰে তেন্তে আপুনি PDFৰ পৰা ওলাই দেখাই দিব পাৰিব। তো ধন্যবাদ বন্ধুসকল, আজিৰ ভিডিঅ'টো আপোনালোকৰ যদি ভাল লাগে আৰু যদি আপোনাৰ ভোক হ'লে ঘৰলৈ যাব পাৰে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু পাছত বেল আইকনটো প্ৰেছ কৰি দিব। তো ধন্যবাদ, গুড নাইট বন্ধুসকল, থেংক ইউ।